চৌ মাজুৰ নতুনৰ ভিডিঅ'ত যিখিনি ল'ৰা ছোৱালী আছিল ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিচ ফেমিলি ৱেলফেয়াৰ যিসকলে নেকি এপ্লাই কৰিছিল বৃত্তিৰ পোষ্টৰ বাবে, তো টেকনিচিয়ান আছিল, বিভিন্ন ধৰণৰ ৰেফ্ৰিজিৰেটৰ পোষ্ট আছিল বা বিভিন্ন ধৰণৰ বৃত্তিৰ বিভাগৰ পোষ্ট আছিল। তো তাৰ ৰিজাল্টসমূহ যিটো ফাইনেল ৰিজাল্ট ইতিমধ্যে ডিক্লেয়াৰ কৰা হৈছে 4 মে' তাৰিখে, তো যোৱাকালি দিছিল, তো জাষ্ট ভিডিঅ'টো দিয়াৰ লগত লেট হ'ল। তো কেনেকৈ চাব আপোনালোকৰ নিজৰসমূহ ৰিজাল্টটো, আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ। প্ৰথম কথা, আপোনালোকে গ্ৰেড থ্ৰী পোষ্টত এপ্লাই কৰিছিল যদিহে ভিডিঅ'টো চাব, যদিহে গ্ৰেড ফ'ৰ বা বেলেগ পোষ্টত এপ্লাই কৰিছিল তেনেহ'লে ভিডিঅ'টো চাব নালাগে। ইয়াত ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিছৰ আণ্ডাৰত অকল গ্ৰেড থ্ৰী বিভাগৰ যিমানকেইটা পোষ্ট আছিল মেইনলি দুটা আছিল, তো দুটা কেটেগৰীৰ যিটো পোষ্ট আছিল তেওঁলোকৰ ৰিজাল্টসমূহে দিছে, যিটো নেকি টোটেল পোষ্ট আছিল 199টা। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ, ক'ত কেনেকুৱা কি চাব ডিছক্ৰিপশ্যন বক্সত লিংক আছে সকলোবিলাক, তো ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। তো ডেছক্ৰিপশ্যন বক্সত থকা লিংকটো ক্লিক কৰিব, এনেকুৱা ইণ্টাৰফেচ পাব আপোনালোকে, য'ত লিখা থাকিব DHSFW আসাম ৰিজাল্ট 2020, য'ত গ্ৰেড থ্ৰী বিভাগৰ ফাইনেল ৰিজাল্ট যিমতে ডিক্লেয়াৰ কৰা হৈছে যোৱাকালি। তো কেনেকৈ চাব আপোনালোকক চিম্পলি দেখুৱাই দিম। তলফালে স্ক্ৰল ডাউন কৰিব, প্ৰথম কথা ইয়াৰ 189টা পোষ্ট আছিল, যিটো অৰ্গেনাইজেশ্যনৰ নাম আছিল ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিচ ফেমিলি ৱেলফেয়াৰ। তো চিম্পলি তলফালে স্ক্ৰল ডাউন কৰিব, ইয়াত দুটা লিংক দিয়া আছে, এটা হ'ল লেব টেকনিচিয়ান এণ্ড ৰেফ্ৰিজৰেটৰ মেকানিকৰ বাবে এটা লিংক, আৰু এটা দিয়া আছে DHSFৰ গ্ৰেড থ্ৰী বিভাগৰ ৰিজাল্ট, সেইটো ষ্টেনোটাইপিচ বা ষ্টেনোগ্ৰাফাৰ। তো চিম্পলি আপোনালোকে যিটো পোষ্টত এপ্লাই কৰিছিল সেই পোষ্টৰ অনুযায়ী আপোনালোকে চিম্পলি ক্লিকৰ অপশ্যনত ক্লিক কৰিব। তো ক্লিক কৰাৰ লগে লগে এখন আপোনালোকৰ ৰিজাল্টসমূহ চেক হ'ব, অৰ্থাৎ কেনেকৈ আপোনালোকে এখন PDF অ'পেন হ'ব। এইখন হৈছে আপোনালোকৰ PDF, য'ত আপোনালোকে নিজৰ নিজৰ ৰোল নাম্বাৰসমূহ চাব পাৰিব বা ক'ত কেনেকুৱা ফাইনেল ৰিজাল্টত নাম আহিছে নে নাই, তো চিম্পলি এনেদৰে চাব পাৰিব। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি কিবা প্ৰব্লেম হয় তেতিয়া লগত কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যিটো নেকি অফিচিয়েল ন'টিফিকেশ্যন সেইটো অলৰেডি মই কমেণ্ট বক্সত এভেইলেবল কৰি দিছোঁ। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিমান পাৰে ছাবস্ক্ৰাইব কৰিব।